Sehnazs blogger notun eti video loi apunaluk hokoluke sagatam janaisu. Aji eti ami ahisu Kuralguri dutaman kam ase. Prothomote ami post office jam. Post office ot speed post eta koribole ase aru eta kam ase. He dui ta kam ami korilam. Hele mur post office or jitu kam asile hetu kam hoi gol. এতিয়া বেংকলে যাব লাগে বেংকত মানে আবার কেওয়াইসি ফর্ম এখন দিবলে আছে সেখন দি থৈ আহো মোৰ বেংকৰ কামটো হৈ গল কিচেনৰ কেটামান বস্তু মই বলগিয়া আছে ঘৰৰ বস্তু কেটা কিনিলু কিনি পলে এতিয়া কিবা এটা খাবলৈ যাওঁ আৰু ঘৰৰ কাৰণে কিবা লৈ লওঁ Post officer kam tu hoi gol tapsat banker jitu kam asile heya hol ghorole mithai lolu singra aru jalebi lolesu ama hotor logot ekelege kham ge aru ar eti ami goisu bangal gao tel dipu ta tel bhorai labo lagibo তেল ভরা হৈ গল সেইতে আমি ঘরে গৈ আছো আৰু আমি এতিয়া ইয়া নাহৰনি চাৰিলি পালোহি ইয়াতে শনিবাৰে সাপ্তাহিক বজাৰ বহে আৰু ইয়াতে আলু পিয়াজ যেনেকে চব্জি তেওঁ লবলৈ গৈছে বেটিক থৈ গৈছিলো দাদী দাদুৰ লগত থাকিলে তাই এ বেটিকা হি অকমান লৈছো হি আৰু এয়া আম্মাই বৰখি বাই আছে এফালে মাছ এয়া মাছ আমি আজি ধৰিলু আম্মাই ধৰিছে বাৰু এফালে ঘৰৰে টেঙামৰা পাত লৈছো আৰু এতিয়া এয়া টেঙামৰা পাত দি মাছৰ টেঙা বনাইছো আজি ভিডিওটো ইমানতে সামৰিছো যদি মোৰ ভিডিওটো ভাল লাগিলে তেন্তে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ